বিশিষ্ট লেখক অৰুণ কুমাৰ গোস্বামীৰ প্ৰসংগ সাহিত্য সংস্কৃতি গ্ৰন্থ উন্মোচন। সত্ৰীয়া সংস্কৃতিৰ সাধক বিশিষ্ট লেখক শ্ৰী শ্ৰী শিয়ালমৰাৰ সত্ৰৰ সত্ৰাধিকাৰ অধ্যাপক অৰুণ কুমাৰ গোস্বামীৰ গৱেষণামূলক গ্ৰন্থ প্ৰসংগ সাহিত্য সংস্কৃতি নামৰ গ্ৰন্থখন আজি বিয়লি শংকৰদেৱ মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত উন্মোচন কৰা হয়। গ্ৰন্থখন উন্মোচন কৰি বিশিষ্ট কবি সমালোচক নাট্যকাৰ বংশী বৰাই গ্ৰন্থখনে নতুন প্ৰজন্মৰ বাবে শিক্ষাৰ বাটকটীয়া হ'ব বুলি মন্তব্য কৰে। গ্ৰন্থখন প্ৰকাশ কৰে শংকৰদেৱ মহাবিদ্যালয়ৰ প্ৰকাশন বিভাগে। মহাবিদ্যালয়ৰ প্ৰকাশন বিভাগে আয়োজন কৰা উক্ত অনুষ্ঠানত শংকৰদেৱ মহাবিদ্যালয়ৰ আলোচনী আৰিয়াখনো উন্মোচন কৰে। হিমাশ্ৰী বৰাৰ সম্পাদিত আলোচনীখন উন্মোচন কৰে সাংবাদিক অৰুণ জ্যোতি বৰাই। অধ্যাপক অৰুণ কুমাৰ গোস্বামীয়ে বন্তি প্ৰজ্বলন কৰা অনুষ্ঠানটি উদ্বোধন কৰে অধ্যক্ষ ডক্টৰ সোণাৰাম কলিতাই। অনুষ্ঠানত বিশিষ্ট কবি পূৰ্ণ বৰা, উৎপল শইকীয়াকে ধৰি কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অনুষ্ঠানটি পৰিচালনা কৰে অধ্যাপক প্ৰবীণ বৰাই। মহাবিদ্যালয়খনে বহুদিনৰ পৰা ধৰি এই ISBN নম্বৰৰ কথা চিন্তা কৰি থকা হৈছিল যদিও শংকৰদেৱ মহাবিদ্যালয়ে 2020 চনৰ ছেপ্টেম্বৰ মাহলৈকে এনেধৰণৰ কোনো ISBN নম্বৰ পোৱা নাছিল। কিন্তু মহাবিদ্যালয়ৰ প্ৰকাশন কোষৰ যোগেদি আমি এই ISBN নম্বৰৰ বাবে আবেদন জনাইছিলোঁ আৰু আমাৰ আবেদনৰ ওপৰত ভিত্তি কৰি আমি প্ৰথমেই 10টা নম্বৰ পাবলৈ সক্ষম হৈছোঁ। ইয়াৰে আজি প্ৰথমখন গ্ৰন্থ এই মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক অৰুণ কুমাৰ গোস্বামীদেৱে প্ৰকাশ কৰিছে। আমি আনন্দিত। তো এয়া আমাৰ মহাবিদ্যালয়খনৰ কাৰণে এক ঐতিহাসিক দিন। পৰৱৰ্তী সময়ত আমাৰ প্ৰায় 5খন গ্ৰন্থ এই মহাবিদ্যালয়ৰ প্ৰকাশন কোষৰ ISBN নম্বৰ যোগেদি প্ৰকাশ পাব। এইসমূহ নম্বৰ আমি ইতিমধ্যে তেখেতসকলক প্ৰেৰণ কৰা হৈছে আৰু খুব কম সময়ৰ ভিতৰত এই গ্ৰন্থকেইখন মহাবিদ্যালয়ৰ শংকৰদেৱ মহাবিদ্যালয়ৰ এই প্ৰকাশন কোষৰ যোগেদি প্ৰকাশ পাব। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ নেক্সট।